আজি হৈছে 21 এপ্ৰিল আৰু এই 21 এপ্ৰিলৰ দিনটো আমি সমগ্ৰ অসমতে পালন কৰোঁ সতি সাধিনী দিৱস হয়তো বহুতে জানে যে সতি সাধিনী দিৱসনো কিয় পালন কৰা হয় আৰু বহুলোকে হয়তো নাজানে যে সতি সাধিনী দিৱসনো কিহৰ বাবে পালন কৰে সেইবাবে যিসকলে নাজানে তেওঁলোকৰ বাবে এটা ভিডিঅ' আগবঢ়ালোঁ ভুল হ'লে ক্ষমা কৰিব 1189 চনৰ পৰা খ্ৰীষ্টাব্দৰ পৰা 1524 খ্ৰীষ্টাব্দলৈ চুতীয়া ৰাজ্য স্থাপন হৈ আছিলে আৰু চুতীয়া ৰাজ্যৰ যিজন প্ৰথম ৰজা আছিলে তেখেতৰ নাম আছিল বীৰপাল আৰু সেই বীৰপাল ৰজাই শদিয়াত চুতীয়া সাম্ৰাজ্য 1189 চনতে স্থাপন কৰিছিল বীৰপালৰ পিছত একাদ্ৰক্ৰমে 16 ৰজাই ৰাজত্ব কৰিছিল 16 নম্বৰৰ যিজন ৰজা আছিল তেখেতৰ নাম আছিলে ধীৰনাৰায়ণ বা ধৰ্মধ্বজ পাল নামেৰেও তেওঁক জনা যায় ধীৰনাৰায়ণৰ কোনো সন্তান নাছিল বহু বছৰলৈকে তেখেতৰ কোনো সন্তানতি হোৱা নাছিল আৰু শেষত তেওঁ বহুতো পূজা পাতল কৰাৰ পাছত তেওঁ এগৰাকী কন্যা সন্তান জন্ম হয় যিহেতু বহুতো পূজা পাতলৰ অন্তত কন্যা সন্তান পাইছিল সেইবাবে তেখেতৰ নাম দিছিলে সতী সাধনী আৰু এই সতী সাধনীৰ বিয়া হৈছিলে নিতাই নামৰ এজন যুৱকলৈ আৰু সেই নিতাই শেষত গৈ চুতীয়াৰ ৰজা হয় আৰু চুতীয়াৰ ৰজা হোৱাৰ পাছত তেখেতৰ নাম দিয়া হয় নিত্যপাল আৰু সেই নিত্যপালকে হত্যা কৰিছিলে আহোমৰ ৰজা চুহুংমুঙে তাৰ পাছতেই আহোমৰ ওচৰত সতী সাধনীক আত্মসমৰ্পণ কৰিব দিয়া হৈছিল কিন্তু তেওঁ আত্মসমৰ্পণ নকৰিলে আৰু আত্মসমৰ্পণ নকৰি তেওঁ চন্দনাগিৰি পৰ্বতৰ পৰা জঁপিয়াই আত্মহত্যা কৰে সেই বীৰাংগনাগৰাকীক সন্মান জনাই সেয়েহে প্ৰতি বছৰে 21 এপ্ৰিল তাৰিখে অসমত সতী সাধনী দিৱস পালন কৰা হয় শেষত আকৌ এবাৰ তেখেতক আজিৰ এই দিনটোতে আকৌ এবাৰ শ্ৰদ্ধাৰে সোঁৱৰিছোঁ ধন্যবাদ